কেনেকৈ মৃত্যু হৈছিল আৰক্ষী জোৱান কুশল কলিতাৰ? এসপি আৰু ডিএসপিৰ হৈতে নাৱেৰে গৈ থাকোঁতে কেনেকৈ পৰি গৈছিল কুশল কলিতা? স্বামীৰ মৃত্যুক লৈ দুৰ্ভগীয়া পত্নীয়ে প্ৰশ্ন তোলাৰ পাছতে শীৰ্ষ আৰক্ষীয়ে আৰম্ভ কৰিছে কুশল কলিতাৰ মৃত্যুৰ তদন্ত। তদন্তৰ দায়িত্বত আইজিপি দিলীপ কুমাৰ দে। হাত ছিঙিমাৰি আৱৰ্ত ভৱনত এসপি ডিএসপিক সোধা পোছা তদন্তকাৰী বিষয়া দিলীপ কুমাৰ দেৰ। ৰাইজৰ যি অভিযোগ আহিছে সেইটো মই মোৰ তদন্তত দিম। বৰ্তমানলৈকে মই প্ৰিলিমিনাৰী প্ৰাথমিক পৰ্যায়ৰ ই কৰিছোঁ পাছৰখিনি পাছতে। 7 জানুৱাৰীত নাৱৰ পৰা পৰি মৃত্যু হৈছিল ডিএছপি চন্দ্ৰকুমাৰ কলিতাৰ দেহৰক্ষী কুশল কুমাৰ কলিতাৰ। নাৱৰ পৰা ব্ৰহ্মপুত্ৰত পৰি যোৱাৰ পাছত কুশল কলিতাক তোলাৰ চেষ্টা কৰাৰ সলনি মোবাইলত ভিডিঅ' তোলাত ব্যস্ত হৈ পৰিছিল এছপি হৰেণ টকবিকে ধৰি দুগৰাকী ডিএছপি। সেই দৃশ্য দেখাৰ পাছতে কোনো লোকে নাৱৰ পৰা ঠেলি দিয়াৰ বাবেই স্বামীৰ মৃত্যু হোৱাৰ সন্দেহ কৰিছিল কুশল কলিতাৰ পত্নীয়ে। কোনোবাই ঠেলি দিছে কি জানি বা কিবা পৰিকল্পনা কৰিছে ডি এছ পি এছ পিজনে তেওঁক পানীত ডুব যাই থকা তেওঁক চাই আছে, তেওঁলোকে ভিডিঅ' কৰি আছে, ফটো তুলি আছে। সেই সময়ত তেওঁক ভিডিঅ' তুলি থব তুলিব লগা কি আছে, তেওঁক বচাবহে লাগে। পত্নীৰ অভিযোগৰ পাছতে পোহৰলৈ আহিছিল লাইফ জেকেট নিপিন্ধাকৈ আৰু ছিংগল ইঞ্জিনৰ নাৱেৰে এছপি হৰেণ টকবিৰ নেতৃত্বত আৰক্ষীয়ে ব্ৰহ্মপুত্ৰত অভিযান চলোৱাৰ কথা। আৰক্ষী অধীক্ষকৰ দৰে আৰক্ষীৰ শীৰ্ষ পদবীত থকাৰ পাছতো লাইফ জেকেট নিপিন্ধা আৰু ছিংগল ইঞ্জিনৰ নাৱত ভ্ৰমণ কৰাৰ কাণ্ডৰ তদন্ত ঘোষণা কৰিলে চৰকাৰে। হাত ছিঙিমাৰি আৱৰ্ত ভৱনত এছপি ডিএছপিক সোধা পোছা কৰাৰ পাছত আইজিপি দিলীপ কুমাৰ দেয়ে কেনেদৰে তদন্ত আগবঢ়াই নিয়ে তালৈ আগ্ৰহেৰে বাট চাইছে গোৱালপাৰাৰ ভুক্তভোগী পৰিয়ালটোৰ লগতে ৰাজ্যবাসীয়ে। মানকাছৰৰ পৰা শ্বাহজাহান আলীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কেনেকৈ মৃত্যু হৈছিল আৰক্ষী জোৱান কুশল কলিতাৰ? এছপি আৰু ডিএছপিৰ সৈতে নাৱেৰে গৈ থাকোঁতে কেনেকৈ পৰি গৈছিল কুশল কলিতা? স্বামীৰ মৃত্যুক লৈ দুৰ্ভগীয়া পত্নীয়ে প্ৰশ্ন তোলাৰ পাছতে শীৰ্ষ আৰক্ষীয়ে আৰম্ভ কৰিছে কুশল কলিতাৰ মৃত্যুৰ তদন্ত। তদন্তৰ দায়িত্বত আইজিপি দিলীপ কুমাৰ দে। হাত ছিঙিমাৰি আৱৰ্ত ভৱনত এছপি ডিএছপিক সোধা পোছা তদন্তকাৰী বিষয়া দিলীপ কুমাৰ দেৰ। ৰাইজৰ যি অভিযোগ আহিছে সেইটো মই মোৰ তদন্তত দিম। বৰ্তমানলৈকে মই প্ৰিলিমিনাৰী প্ৰাথমিক পৰ্যায়ৰ ই কৰিছোঁ পাছৰখিনি পাছতে। 7 জানুৱাৰীত নাৱৰ পৰা পৰি মৃত্যু হৈছিল ডিএছপি চন্দ্ৰকুমাৰ কলিতাৰ দেহৰক্ষী কুশল কুমাৰ কলিতাৰ। নাৱৰ পৰা ব্ৰহ্মপুত্ৰত পৰি যোৱাৰ পাছত কুশল কলিতাক তোলাৰ চেষ্টা কৰাৰ সলনি মোবাইলত ভিডিঅ' তোলাত ব্যস্ত হৈ পৰিছিল এছপি হৰেণ টকবিকে ধৰি দুগৰাকী ডিএছপি। সেই দৃশ্য দেখাৰ পাছতে কোনো লোকে নাৱৰ পৰা ঠেলি দিয়াৰ বাবেই স্বামীৰ মৃত্যু হোৱাৰ সন্দেহ কৰিছিল কুশল কলিতাৰ পত্নীয়ে। কোনোবাই ঠেলি দিছে কি জানি বা কিবা পৰিকল্পনা কৰিছে ডি এছ পি এছ পিজনে তেওঁক পানীত ডুব যাই থকা তেওঁক চাই আছে, তেওঁলোকে ভিডিঅ' কৰি আছে, ফটো তুলি আছে। সেই সময়ত তেওঁক ভিডিঅ' তুলি থব তুলিব লগা কি আছে, তেওঁক বচাবহে লাগে। পত্নীৰ অভিযোগৰ পাছতে পোহৰলৈ আহিছিল লাইফ জেকেট নিপিন্ধাকৈ আৰু ছিংগল ইঞ্জিনৰ নাৱেৰে এছপি হৰেণ টকবিৰ নেতৃত্বত আৰক্ষীয়ে ব্ৰহ্মপুত্ৰত অভিযান চলোৱাৰ কথা। আৰক্ষী অধীক্ষকৰ দৰে আৰক্ষীৰ শীৰ্ষ পদবীত থকাৰ পাছতো লাইফ জেকেট নিপিন্ধা আৰু ছিংগল ইঞ্জিনৰ নাৱত ভ্ৰমণ কৰাৰ কাণ্ডৰ তদন্ত ঘোষণা কৰিলে চৰকাৰে। হাত ছিঙিমাৰি আৱৰ্ত ভৱনত এছপি ডিএছপিক সোধা পোছা কৰাৰ পাছত আইজিপি দিলীপ কুমাৰ দেয়ে কেনেদৰে তদন্ত আগবঢ়াই নিয়ে তালৈ আগ্ৰহেৰে বাট চাইছে গোৱালপাৰাৰ ভুক্তভোগী পৰিয়ালটোৰ লগতে ৰাজ্যবাসীয়ে। মানকাছৰৰ পৰা শ্বাহজাহান আলীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।